नमस्कार मैं इस्माइल और आपनालोकर माजत आज दिन केबाटाओ गुरुत्वपूर्ण खबर कथा आलोचना करिम गतिके भिडिओटो सम्पूर्णके चाइ थाकिब आरु जदि प्रथमबार आपुनि ए चेनेलटो आहिछे चेनेलटो सबस्क्राइब करार लगते भिडिओटो लाइक करिब आहक आमि आजिर खबर केटा जानिलो आजिर प्रथम गुरुत्वपूर्ण खबर तो हैछे भारतबर्षय एबार 118खन एप्लिकेशन बन्ध करिछे भारतबर्षत निषिद्ध करिछे सम्पूर्णरूपे तार भितरत प्रथम जितु पपुलार एप हेतु हैछे पबजी गेम और पबजी मोबाइल निषिद्ध कर भारतवर्ष चलिए किसु समय पीछते पबजी एप व्यवहार करूर्णरूपे बंद हो जा जिमान चर्चा नहक भारत एवं चीनक गुली बारूद अथवा मिसाइलेरे आक्रमण नक रंगा चीन सहित जुजबले भारत बाचि लिकल्प पथ एटार पिछत एटाकै प्राय तीनिटा डिजिटल स्ट्राइके प्रमाण दिले चीनक आक्रमणर बाबे भारते कि विकल्प पथ ग्रहण करिछे भारत सरकार तथ्य और प्रजुक्ति मंत्रणालय बुधबारे घोषणा करिले जे जनप्रिय गेमिंग एप पबजी सह मुठ 118टा चाइनीज एप भारतत निषिद्ध करिछे देशर सुरक्षार दुखायदी केन्द्र एक सिद्धांत ग्रहण करार कथाओ मंत्रणालय जानिबले दिछे एतिया आपनालोकक देखुवाइछो गवर्नमेंट अफ इंडियार मिनिस्ट्री अफ इलेक्ट्रनिक्स एंड इनफर्मेशन टेक्नोलजिर तरफर नतुन दिल्लीर प्रेस रिलीजर जरिए एक कथा घोषणा करिछे गवर्नमेंट ब्लॉक्स 180 मोबाइल एप्स हुईज आर प्रिजुडिशियल टू सवरेनिटी एंड इंटेग्रिटी अफ इंडिया डिफेन्स अफ इंडिया सिक्यूरिटी अफ स्टेट एंड पब्लिक अर्डर और ये अर्डर मते 118खन एप निषिद्ध करिछे मोबाइल एप निषिद्ध करिछे आरु लगते ইয়াত আৰু কেইটামান কথা উল্লেখ কৰা আছে জনপ্ৰিয় গেমিং এপ পাবজিৰ লগতে সেফ ইউ শেয়ার সেফ আৰু লগতে ফটো এডিটিং এপ কাৰ্ড আৰু কাট আৰু লুডু ৱৰ্ল্ড রাইজ অফ কিংডম স্মার্ট এপল আৰু লগতে মেসেজ লক লগতে কেবাকৰকে 118টা চাইনিজ এপ বুধবাৰে ভাৰতবৰ্ষত নিষিদ্ধ কৰিছে এতিয়া আপোনালোকক দেখুৱাইছো কোনকেইটা এপ নিষিদ্ধ কৰিছে ইয়াত আপোনালোকে দেখিব পাইছে এপেন্ডিক্স ইয়াত কিমানখিনি এপ নিষিদ্ধ কৰিছে তাৰ ভিতৰত এটা হৈ এটা জনপ্ৰিয় এপ হৈছে যিটো বৰ্তমান ভাৰতবৰ্ষৰ প্ৰায়বোৰ মানুহেই এই গেম খেলি আছে পাবজি আৰু এই পাবজি মোবাইল ইয়াত দেখা পাইছে অৰ্ডাৰ নম্বৰ ইয়াত 32 আৰু 33ত পাবজি মোবাইল নেটৱৰ্ক ইয়াত নৰ্ডিক্স মেপ লিভিক আৰু লগতে মোবাইল পাবজি মোবাইল লাইট এই দুয়োটা বন্ধ কৰিছে জনপ্ৰিয় এপ ভাৰতবৰ্ষত এই এপ খুবেই জনপ্ৰিয় আছিল আৰু যিসকল ডেকা সেইসকলে এই পাবজি মোবাইল খেলি ভাল পাইছিল কিন্তু এই সকলোবোৰ কৰিছে একমাত্ৰ কাৰণ আপোনালোকে গম পাইছে যে চাইনাৰ লগত যিটো যুদ্ধ এই যুদ্ধ এতিয়া ভাৰতবৰ্ষই এতিয়া এনেধৰণে কৰিব আৰম্ভ কৰিছে কাৰণ কিয়নো আমাৰ দেশৰ এটা সুৰক্ষা আছে আমাৰ এই দেশৰ সুৰক্ষাৰ বাবে আমাৰ ভাৰতবৰ্ষই যি বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব যি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া আমি সকলোৱে গ্ৰহণ কৰিব লাগিব আৰু এটা কথা সকলোৱে মনত ৰাখিব লাগিব যে যিমানেই জনপ্ৰিয় এপ নহওক আমাৰ দেশতকৈ জনপ্ৰিয় কোনো দেশ হ'ব নোৱাৰে আৰু কোনো এপ আমাৰ বেলেগ ৰাষ্ট্ৰৰ এপ আমাৰ জনপ্ৰিয় হ'ব নালাগে লাগিলে আমি গেম নেখেলোঁ কিন্তু আমাৰ এই জনপ্ৰিয় এই সুন্দৰ এই দেশখনক কোনোবাই আক্ৰমণ কৰিব তাৰ পৰা আমি সদায় সচেতন হৈ থাকিব লাগিব আৰু দ্বিতীয় নম্বৰ খবৰটো হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ এতিয়া স্বাস্থ্যৰ অৱস্থা এতিয়া সুস্থিৰ আছে আৰু গগৈ দেখত এতিয়া অক্সিজেনৰ পৰিমাণ 96% আছে মঙ্গলবাৰৰ দিনটো দুটাকৈ ৰেমডিচিভিৰ ইনজেকচন দিয়া হৈছে গগৈৰ গাত আৰু লগতে 24 ঘণ্টাই গগৈৰ স্বাস্থ্যৰ অৱস্থা নিৰীক্ষণ কৰা হৈছে জনালে GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই আৰু আন এটা খবৰ হৈছে বুধবাৰে বিধানসভাত গৃহীত হ'ল দুটাকৈ গুৰুত্বপূৰ্ণ বিধেয়ক আৰু গোলাঘাটত স্থাপন হ'ব বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় হয় বুধবাৰে বিধানসভাত গৃহীত হৈছে দুটাকৈ গুৰুত্বপূৰ্ণ বিধেয়ক আৰু তাৰ মাজতে এটা হৈছে গোলাঘাটত স্থাপন হ'ব বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় আৰু এইবাৰ চৰকাৰে কৰিব নোৱাৰা কাম কৰি দেখুৱালে ৰঙিয়াৰ এগৰাকী যুৱ ব্যৱসায়ীয়ে দুসপ্তাহ দুমাহ পূৰ্বে বগৰীবাৰীত পুথিমাৰি নৈৰ মথাউৰি ছিঙি ডেৰ মাহে বানত ডুব গৈ আছিল গড়গাপ্তানি পথটো আৰু তাৰ পাছতে চৰকাৰে ইয়াৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে এইবাৰ চৰকাৰে কৰিব নোৱাৰা কাম কৰি দেখুৱালে ৰঙিয়াৰ এগৰাকী যুৱ ব্যৱসায়ীয়ে
আর রঙিয়ার এগারী এই যুব ব্যবসায়ী এই কামটি করেছে, নিজের ধন খরচ করে রঙিয়ার গুড়েশ্বর গড়গাপ্তানি পথ মেরামতি করলে এই ব্যবসায়ী। আর রঙিয়ার এই ব্যবসায়ীজনের নাম হয়েছে আব্দুর রফ খান। আর আব্দুর রফ খানে নিজের জেসিবি ধাম্পার ট্রেক্টর লো এনে ধরনের মেরামতি করে দেখালে, সরকারি করব নোয়ারা কাম এই যুব ব্যবসায়ী করে দেখালে। আর আন একটা খবর হয়েছে, কি হল এইবার ব্রহ্মপুত্রর খনন কার্য, কিয়নো প্রতিশ্রুতি দিছিল যে ব্রহ্মপুত্র খনন করা হব, কিয়নো আজিলৈকে আরম্ভ হওয়া নাই ব্রহ্মপুত্রর খনন কাম। দুর্ভাগ্যজনকভাবে ড্রেজার ক্রয়র উর্ক উর্ডার প্রধানের পাছতো আজিলৈকে আরম্ভ নহল ব্রহ্মপুত্র খনন পর্ব। কিন্তু কি হল কিয় হওয়া নাই সেয়া রহস্যজনকভাবে এতিয়াও জানিব পৰা নাই। আর রাজ্যখনত ব্রহ্মপুত্র খনন আর এক্সপ্রেস হাইওয়ে নির্মাণ, অসমত বিজেপির নেতৃত্বাধীন সরকারের ইয়া আছিল দুটা অভিনব পদক্ষেপ, পিছে সরকারখনের এই দুটা পদক্ষেপ এই পর্যন্ত বিকল, কিয়নো রাজ্যত ব্রহ্মপুত্র খননের বাবে 2017 এই কথাটি উল্লেখ করেছিল আর এটা বিশেষজ্ঞ কমিটি গঠন করে দিছিল। কিন্তু কমিটিখনে প্রয়োজন সাপেক্ষে এই যেটু কার্য প্রয়োজন সাপেক্ষে এই কথাটি উল্লেখ করা হয়েছে। আর ঠাই বিশেষে নদীর গতিপথত সৃষ্টি হওয়া গেট নিষ্কাশনের বাবে খননের পরামর্শ আগবাইছিল, যার পরিপ্রেক্ষিতত জল সম্পদ বিভাগে 2017-18 বিত্তীয় বর্ষত 18 কোটি টাকার প্রকাশ করেছিল, 18 কোটি টাকার প্রকাশ করেছিল এক নিবিদা। পিছে নিবিদা প্রকাশ হল ঠিকই, উর্ক অর্ডার উলাল, কিন্তু দুর্ভাগ্যজনকভাবে ড্রেজার ক্রয়ের উর্ক অর্ডার প্রধানের পাছতো আজিলৈকে আরম্ভ নহল ব্রহ্মপুত্র খনন পর্ব। অসম বিধানসভার মজিয়াত বিধায়ক রেকিবুদ্দিন আহমেদে করা এক প্রশ্নত প্রকাশ পাইছে এই কথা, বিশেষজ্ঞ কমিটি গঠনের পরা তিনটা বিত্তীয় বর্ষ অতিক্রমের দিকে গতি করেছে, কিন্তু রহস্যজনকভাবে সরকারের 5 বছরীয় কার্যকালত খনন পূর্ব আরম্ভ হওয়াই নাই। কিন্তু ইয়া আমার বাবে কি খবর হব বা সরকারে আমার মাজত প্রতিশ্রুতি দি ইয়া কি দেখাব বিচারে সরকারের এই কথা আর জানিবলৈ বাকি নাই।